অসম চৰকাৰে কেবিনেট সিদ্ধান্ত যোগে গৰিয়ামৰীয়া দেশীসকলক যি মৰ্যাদা প্ৰদান কৰিলে তাক আমি সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ পৰা আদৰণি জনাইছোঁ। স্বাধীনতাৰ পিছৰ আজিলৈকে কোনো এখন চৰকাৰে গৰিয়ামৰীয়া দেশীসকলৰ কাৰণে কিন্তু চিন্তা কৰা নাছিলে। সদায় গৰিয়ামৰীয়া দেশীসকলক ভোট বেংক হিচাপে ব্যৱহাৰ কৰা হৈছিলে। এই শোষিত বঞ্চিত আৰু লাঞ্ছিত জনগোষ্ঠীকেইটাৰ উদ্ধাৰৰ স্বাৰ্থত এই চৰকাৰখনে লোৱা সিদ্ধান্তক আমি আদৰণি জনাইছোঁ, স্বাগতম জনাইছোঁ। লগতে আমি চৰকাৰখনলৈ এটা অনুৰোধ জনাইছোঁ যে নিঃশেষ হৈ যোৱা জনগোষ্ঠীকেইটাক অনতিপলমে তৎকালে জৰীপ কৰি আৰু গৰিয়ামৰীয়া দেশীসকলৰ গাঁওসমূহ চিনাক্তকৰণ কৰাৰ যি ব্যৱস্থা অতি সোনকালে সেই ব্যৱস্থা এইখন চৰকাৰে কৰিব লাগে আৰু গৰিয়ামৰীয়া দেশীসকলৰ কাৰণে এক বিশেষ চিন্তাৰ চৰ্চাৰ মাজেৰে এই নিঃশেষ হৈ যাব জনগোষ্ঠীকেইটাক যি বিভিন্ন জাতি জনগোষ্ঠীৰ লগত সমমৰ্যাদা প্ৰদান কৰিলে, বিভিন্ন জাতি জনগোষ্ঠীৰ লগত থিয় হৈ থকা সদায় গৰিয়ামৰীয়া দেশীসকলে কিন্তু কিছুমান ক্ষেত্ৰত কিছুমান সমস্যাত সদায় ভুগিবলগীয়া হৈছিল। সেই সমস্যা সমাধানৰ স্বাৰ্থত লোৱা সিদ্ধান্তক আমি গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদে আদৰণি জনাইছোঁ আৰু আশা ৰাখিছোঁ এইখন চৰকাৰৰ ওপৰত যে অনাগত দিনত গৰিয়ামৰীয়া দেশীসকলৰ বিভিন্ন সমস্যাসমূহ এইখন চৰকাৰে সোনকালে পূৰণ কৰিব বুলি আমি আশা কৰিছোঁ। ধন্যবাদ, জয় হিন্দ। অসম চৰকাৰে কেবিনেট সিদ্ধান্ত যোগে গৰিয়ামৰীয়া দেশীসকলক যি মৰ্যাদা প্ৰদান কৰিলে তাক আমি সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ পৰা আদৰণি জনাইছোঁ। স্বাধীনতাৰ পিছৰ আজিলৈকে কোনো এখন চৰকাৰে গৰিয়ামৰীয়া দেশীসকলৰ কাৰণে কিন্তু চিন্তা কৰা নাছিলে। সদায় গৰিয়ামৰীয়া দেশীসকলক ভোট বেংক হিচাপে ব্যৱহাৰ কৰা হৈছিলে। এই শোষিত বঞ্চিত আৰু লাঞ্ছিত জনগোষ্ঠীকেইটাৰ উদ্ধাৰৰ স্বাৰ্থত এই চৰকাৰখনে লোৱা সিদ্ধান্তক আমি আদৰণি জনাইছোঁ, স্বাগতম জনাইছোঁ। লগতে আমি চৰকাৰখনলৈ এটা অনুৰোধ জনাইছোঁ যে নিঃশেষ হৈ যোৱা জনগোষ্ঠীকেইটাক অনতিপলমে তৎকালে জৰীপ কৰি আৰু গৰিয়ামৰীয়া দেশীসকলৰ গাঁওসমূহ চিনাক্তকৰণ কৰাৰ যি ব্যৱস্থা অতি সোনকালে সেই ব্যৱস্থা এইখন চৰকাৰে কৰিব লাগে আৰু গৰিয়ামৰীয়া দেশীসকলৰ কাৰণে এক বিশেষ চিন্তাৰ চৰ্চাৰ মাজেৰে এই নিঃশেষ হৈ যাব জনগোষ্ঠীকেইটাক যি বিভিন্ন জাতি জনগোষ্ঠীৰ লগত সমমৰ্যাদা প্ৰদান কৰিলে, বিভিন্ন জাতি জনগোষ্ঠীৰ লগত থিয় হৈ থকা সদায় গৰিয়ামৰীয়া দেশীসকলে কিন্তু কিছুমান ক্ষেত্ৰত কিছুমান সমস্যাত সদায় ভুগিবলগীয়া হৈছিল। সেই সমস্যা সমাধানৰ স্বাৰ্থত লোৱা সিদ্ধান্তক আমি গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদে আদৰণি জনাইছোঁ আৰু আশা ৰাখিছোঁ এইখন চৰকাৰৰ ওপৰত যে অনাগত দিনত গৰিয়ামৰীয়া দেশীসকলৰ বিভিন্ন সমস্যাসমূহ এইখন চৰকাৰে সোনকালে পূৰণ কৰিব বুলি আমি আশা কৰিছোঁ। ধন্যবাদ, জয় হিন্দ।